নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্পাছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ আপোনালোকৰ মাজলৈ। ভাৰতীয় ষ্টেট বেংক অৰ্থাৎ যদি আপোনালোকৰ SBI একাউণ্ট আছে আৰু যদি SBI গ্ৰাহক হয় আপোনালোকে, তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ একেলৈ চাই থাকিব। ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহকৰ বাবে বেয়া খবৰ। ভাৰতীয় ষ্টেট বেংকে 3 বছৰ পৰ্যন্ত FDIৰ সুতৰ হাৰ 0.20% পৰ্যন্ত ৰাহ কৰিছে। চ' সকলোবোৰ কথা এইটো ভিডিঅ'ত আপুনি জানিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণ একেলৈ চাই থাকিব যদিহে আপোনাৰ SBI একাউণ্ট আছে আৰু যদি আপোনালোকে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ গ্ৰাহক হয়। তো ভিডিঅ'টো চোৱাৰ আগতে আপোনালৈ এটা ৰিকুৱেষ্ট, যদি আপোনালোকে অনলাইন হেল্পাছাম ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পাছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফিক্সড ডিপ'জিটৰ সুতৰ হাৰ হ্ৰাস কৰিলে ভাৰতীয় ষ্টেট বেংকে। 12 মে'ৰ পৰা 2 কোটি টকাতকৈ কম ফিক্সড ডিপ'জিটত নতুন সুতৰ হাৰ নিৰ্ধাৰণ কৰা হৈছে। ইতিমধ্যে 3 বছৰ পৰ্যন্ত ফিক্সড ডিপ'জিটৰ সুতৰ হাৰত 0.20% কম কৰিছে SBI অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াই। বেংকৰ তৰফৰ পৰা এই সন্দৰ্ভত জাৰি কৰা হৈছে এখন জাননী। বৰ্তমান ভাৰতীয় ষ্টেট বেংকে 7ৰ পৰা 45 দিনৰ ফিক্সড ডিপ'জিটত 3.5% সুত দিয়ে। 46ৰ পৰা 179 দিনৰ বাবে 4.5% দিয়ে সুতৰ হাৰ। 180ৰ পৰা 1 বছৰলৈকে ফিক্সড ডিপ'জিট কৰিলে 5% দিয়ে সুতৰ হাৰ। 12 মে'ৰ পিছৰ পৰা 7ৰ পৰা 45 দিনত 3.3%, 46ৰ পৰা 179 দিনত 4.3%, 180ৰ পৰা 210 দিনত 4.8%, 211ৰ পৰা এবছৰত 4.8%, 1ৰ পৰা 2 বছৰত 5.5%, 3 বছৰৰ পৰা 5 বছৰত 5.7%, 5ৰ পৰা 10 বছৰত 5.7%। চ' আজিৰ খবৰটো এইখিনিয়ে আছিলে SBI গ্ৰাহকৰ বাবে। তো ভিডিঅ'টো যদি ভাল পাইছে প্লিজ লাইক কৰিব, এণ্ড যদি আপোনালোকে অনলাইন হেল্পাছাম ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰিব যাতে যিকোনো ধৰণৰ নটিফিকেশ্যন অৰ্থাৎ যিকোনো ধৰণৰ খবৰৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি পায়। পুনৰ লগ কৰাৰ আজিলৈ বাই।